জুনবাৰী দেখলৈ গৈ আছে চন্দ্ৰযান তিনি, কিন্তু অপেক্ষা আৰু বেছি দিনলৈ নাই, কাৰণ মাত্ৰ 23 আগষ্টলৈ অপেক্ষা কৰিলেই চন্দ্ৰযান তিনিয়ে গৈ চন্দ্ৰপৃষ্ঠ চোৱাৰ খবৰ আমাক ইছৰোৱে জনাব। এয়া এটা অতিকৈ ভাল খবৰ, 2023ৰ ভিতৰৰ আটাইতকৈ ভাল খবৰটো হৈছে ইছৰোৱে এইবাৰ সগৌৰৱে চন্দ্ৰযান তিনিক চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰোৱাবলৈ সক্ষম হ'ব। ভাৰতৰ মহাকাশ গৱেষণা প্ৰতিষ্ঠান ইছৰো 1969 চনৰ পৰাই মহাকাশ গৱেষণাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে ইছৰোৱে। ভাৰতৰে নহয়, সমগ্ৰ বিশ্বতে মহাকাশ গৱেষণাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে ইছৰোৱে। ইছৰোৰ গৱেষণালব্ধ তথ্যই ভাৰতৰ বিজ্ঞানী সমাজকে নহয়, বিশ্বৰ বিজ্ঞানী সমাজো সমানে উপকৃত হৈছে। আজি আমি আলোচনা কৰিব খুজিছোঁ ভাৰতৰ মহাকাশ গৱেষণা প্ৰতিষ্ঠানটোৰ 5টা উল্লেখযোগ্য সফলতা। আপুনি চন্দ্ৰযান তিনিৰ কথাটো শুনিছে, জানিয়ে আছে, আমি জনাই আহিবলৈ চেষ্টা কৰি আছোঁ আন 5টা কি কি সফলতা যাৰ বাবে ইছৰোক এতিয়াও বিজ্ঞানী বহলে সমগ্ৰ বিশ্বই বাহ বাহ দিয়ে। প্ৰথম সফলতা 2017 চনত আহিছিল এই সফলতা। এই বৰ্ষত ইছৰোৱে মহাকাশলৈ সফলতাৰে নিক্ষেপ কৰিছিল 104 ছেটেলাইট। 4খন দেশৰ সহযোগত ইছৰোৱে সফলতাৰে নিক্ষেপ কৰিছিল 104 ছেটেলাইট। এই মিছনত ইছৰোক সহায় কৰিছিল সেই সময়ত ইংলেণ্ড, আমেৰিকা আৰু জাৰ্মানী। ইছৰোৰ এই বছৰৰ সফলতাত সমগ্ৰ বিশ্বই শ্ৰদ্ধাৰে প্ৰশংসা কৰে ভাৰতীয় বিজ্ঞানীসকলক। 2017 চনত 104 ছেটেলাইট নিক্ষেপ কৰি ভাৰতে ৰাছিয়াৰ 2014 চনৰ অভিলেখ ভংগ কৰিছিল আৰু মহাকাশ গৱেষণাত নতুন অভিলেখ ৰচনা কৰিছিল। দ্বিতীয়তে ইছৰোৰ আন এক সফলতা হৈছে মংগল মিছন, তাক লৈ চিনেমা ওলাইছে। 2014 চনত মংগল গ্ৰহলৈ প্ৰেৰণ কৰা হৈছিল মংগলায়ানযান, আৰু তাৰে পটভূমিত ইতিমধ্যে অক্ষয় কুমাৰ অভিনীত আপুনি চিনেমাখন নিশ্চয় চাইছে। সফলতাৰে মংগল গ্ৰহত অৱতৰণ কৰা মংগলায়ানক লৈ উৎসাহিত হৈ পৰিছিল বিশ্বৰ বিজ্ঞানী মহল। এই যানখনে মংগল গ্ৰহৰ ফটো প্ৰেৰণ কৰাৰ লগতে বিভিন্ন তথ্য ইছৰোলৈ প্ৰেৰণ কৰিছিল। বিশেষত মংগল গ্ৰহৰ ধূলি ধুমুহা, খনিজ সম্পদকে ধৰি বিভিন্ন সম্পদৰ তথ্য লাভ কৰিবলৈ সক্ষম হৈছিল মংগলায়ানৰ জৰিয়তে। তাৰ পাছতে 2014 চনৰ 19 অক্টোবৰত মংগল পৃষ্ঠত মংগলায়ন অৱতৰণ কৰি বিশেষ গৌৰৱৰ অধিকাৰী হয় ভাৰতীয় গৱেষণা প্ৰতিষ্ঠানটো। 2008 চনৰ কথা, আন এক বিশেষ সফলতা ইছৰোৱে অৰ্জন কৰিছিল সেয়া যে প্ৰথমটো চন্দ্ৰ অভিযান আৰম্ভ কৰিছিল। সফলতাৰে চন্দ্ৰযান এক চন্দ্ৰৰ কক্ষপথত অৱস্থান কৰাই নহয়, সংগ্ৰহ কৰিছিল বিভিন্ন ফটো। 2008ৰ অক্টোবৰত চন্দ্ৰলৈ নিক্ষেপ কৰা চন্দ্ৰযান একৰ ওজন আছিল 590 কিলোগ্ৰাম। চতুৰ্থ সফলতাটো হৈছে 1975 চনৰ আৰ্যভট্ট ছেটেলাইট। ভাৰতৰ এগৰাকী বিখ্যাত গণিতজ্ঞ আৰ্যভট্ট, তেখেতৰ নামেৰে নামাকৰণ কৰা হৈছিল এই ছেটেলাইটটোৰ। তাৰ পাছত 1997 চনৰ 17 এপ্ৰিলত আৰ্যভট্টক নিক্ষেপ কৰা হৈছিল মহাকাশলৈ। 360 কিলোগ্ৰাম ওজনৰ আৰ্যভট্টই মহাকাশৰ এক্সৰে সন্দৰ্ভত কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য সংগ্ৰহ কৰি ইছৰোলৈ প্ৰেৰণ কৰিছিল। ভাৰতীয় গৱেষণা প্ৰতিষ্ঠানটোৰ 5মটো বৃহৎ সফলতা আছিল 1970 চনৰ বিকাশ ইঞ্জিন। এই বিকাশ ইঞ্জিনৰ জৰিয়তে ইছৰোৱে মহাকাশলৈ নিক্ষেপ কৰাত সহায় কৰে বিভিন্ন ছেটেলাইট। উপগ্ৰহৰ পৰা পৃথিৱীৰ ফটো বা বিভিন্ন গৱেষণাৰ ক্ষেত্ৰত বিকাশ ইঞ্জিনে প্ৰেৰণ কৰা ছেটেলাইটে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। বিকাশ ইঞ্জিনৰ আৱিষ্কাৰৰ পিছতে ভাৰতৰ লগতে বিভিন্ন দেশত ছেটেলাইট সংযোগ ব্যৱস্থাৰ দ্ৰুত উন্নতি সাধন হয় আৰু ছেটেলাইট টিভিও তাৰে এক উদাহৰণ। এনেদৰে বিভিন্ন সময়ত ইছৰোৱে মহাকাশ গৱেষণাৰ ক্ষেত্ৰত সফলতা লাভ কৰি আহিছে। আজি চন্দ্ৰযান তিনি চন্দ্ৰপৃষ্ঠত অৱতৰণৰ সময়তো বহুতৰ মনলৈ হয়তো আহিছে ইছৰোৰ সফলতাৰ এই কাহিনীসমূহ। সকলোৱে আশাও কৰিছে চন্দ্ৰযান তিনিয়ে সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰি আন এক মাইলৰ খুঁটি স্থাপন কৰিব ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠানটোৱে।